সংবিধান হাই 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 অসম চৰকাৰ মুৰ্দাবাদ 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 অসম চৰকাৰ মুৰ্দাবাদ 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 বিদ্যুৎ বিভাগ গাবিলতি নচলিব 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 বিদ্যুৎ বিভাগৰ গাবিলতি নচলিব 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 বিদ্যুৎ বিভাগৰ কৰ্মচাৰী গাবিলতি নচলিব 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 বিদ্যুৎ আমাক লাগিব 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 বিমল বৰা হাই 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 বিমল বৰা হাই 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 আমাক বিদ্যুৎ লাগিব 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 বিদ্যুৎ আমাক লাগিব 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 অসম বিদ্যুৎ হাই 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 কৰ্মচাৰী গাবিলতি নচলিব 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 বিদ্যুৎ আমাক লাগিব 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 বিমল বৰা হাই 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 বিমল বৰা হাই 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 বিদ্যুৎ বিভাগ এটাই অনুরোধ, যি বিদ্যুৎ বিভাগ আমাৰ ইয়াৰ বকুৰাদিয়া গাঁৱৰ এলেকাৰ যিটো ট্ৰেঞ্চফৰ্মাৰ আগতে আছিল, আগৰ ট্ৰেঞ্চফৰ্মাৰটো লৈ যাব বুলি ইহঁতে কৈছিল। কোৱাৰ পিছত ইহঁতে খুলিছে, খোলাৰ পিছত লৈ গ'ল। লৈ যোৱাৰ পিছত আন এটা ট্ৰেঞ্চফৰ্মাৰ আনিছে, আনাৰ পিছত এইটো আৰু ফিডিং নকৰি পেলাই এই এছ টি হেৰিৰ পৰা কানেকশ্যন দি, এল ডিত কানেকশ্যন দি পুৰা গাঁওখনত জুই লগাই দিছে। কোনে দিছে? ইয়ে দিছে, এই লাইনমেন হেৰি গুডু নুৰজমাল। প্ৰকৃততে হৈছে কি, কাৰেণ্ট হৈছে কি? কাৰেণ্টটো অলৰেডি দুই তিনিদিন হ'ল, ইয়াতে আমাৰ কাৰেণ্ট চাৰেণ্ট একো নাছিল। দুই তিনিদিন হৈছে ট্ৰেঞ্চফৰ্মাৰটো খোলাৰ পিছত। কালি একদম ৰাতিপুৱা 3:45 বজাত 3:45ত অস্ট্ৰমাৰ লাইট আহি গ'ল। অহাৰ পিছত একদম পুৰা ফায়াৰিং হৈ গ'ল। কিমানটা ঘৰৰ এনেকুৱা হৈছে? বহুত হৈছে। আমাৰ যিকেইটা কানেকশ্যন আছে 60-65 মান ঘৰ। ক্ষতি কি কি হৈছে? ক্ষতি আমাৰ হেৰি মটৰ, ফেন, টিভি, ফ্ৰিজ চব অলৰেডি যিকেইটা মানে লাইটৰ বস্তু সকলোৰে সকলোৰে এতিয়া কি ক'ব, কি বিচাৰে? এতিয়া আমাক বিদ্যুৎ বিভাগৰ যি মেইন কৰ্তৃপক্ষ, যি অৰিজিনেল মানুহটো, সিয়ে কি বা কৰে এতিয়া আমাক নিয়ে বিচাৰিব লাগে। মানে আমাৰ এইটো ট্ৰেঞ্চফৰ্মাৰ 2-3 মাহ হ'ল কাৰেণ্ট নাই। আচ্ছা, তাতে আৰু আমি মাজত এটা ট্ৰেঞ্চফৰ্মাৰ ক'ৰবাৰ পৰা আনি এসপ্তাহমান কাৰেণ্ট চলালোঁ। চলাৰ পিছত আমাৰ সেইটো ট্ৰেঞ্চফৰ্মাৰ আমাৰ গাঁৱৰ ৰিলেচনজনে খুলি লৈ গ'ল, আৰু নতুন ট্ৰেঞ্চফৰ্মাৰ আমি আনি ইয়াতে থৈ দিছোঁ, লগোৱা নাই। কিন্তু লগোৱাৰ আগতে আমাৰ সেই এছ টি কাৰেণ্টৰ পৰা এল টি কাৰেণ্টত 11,000 ভল্টেজ দি আমাৰ গাঁৱৰ মানুহবিলাকৰ ঘৰৰ সা সৰঞ্জামবিলাক জ্বলাই দি আছে। কি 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 জ্বলিছে? লাইট চাইট, আপোনাৰ টিভি, ফেন চেন, মটৰ, মানে বিদ্যুতৰ সা সামগ্ৰী সম্পূৰ্ণ জ্বলি গৈছে। হয় হয়, ভুলটো কাৰ আছিলে? এইটো ভুল আমি ব্যক্তিগত কাৰোবাৰ ওপৰত দিয়া নাই। যিবিলাক মানুহে আমাৰ এইটো কাৰেণ্টত কাম কৰি আছে, কৰ্মচাৰীবিলাকক আমি সিহঁতক মানে দোষী বুলি, যাৰ বাবে প্ৰতিবাদ কৰিলে, যাৰ বাবে আমি প্ৰতিবাদ কৰিলোঁ। এতিয়া কি দাবী জনাব, কি বিচাৰে? আমি আমাৰ বস্তুখিনি যি ক্ষয় ক্ষতি হৈছে তাৰে ন্যায় বিচাৰি আপোনালোকৰ চেনেলৰ যোগেদি আমি আমাৰ গাঁৱৰে এজন নুরুল ইসলাম নামৰ মানুহ আছে। তেখেত কি? তেখেত আমাৰ বিদ্যুৎ বিভাগৰ একো নহয়, কিন্তু আমাৰ গাঁৱৰ যিজন লেচি আছে, লেচিৰ আণ্ডাৰত সি কাম কৰে। সেই লেচিজন হ'ল শফিকুল ইসলাম। আৰু আমাৰ এছটিডি বিভাগৰ মানুহ আছে দুজন, কাদের আলী আৰু বুলবুল হুছেন। একেথকত ফোন কৰাৰ পিছতে একেথকল আমি আহি আমাক একো মানে সুবিধা অসুবিধাৰ কথা কোৱা নাই। বিদ্যুৎ বিভাগৰ কোনো অহা নাই? নাই, অহা নাই। বুহা জামে মছজিদ আৰু অমৃত চিমেণ্টৰ উদ্যোগত টাইমেটৰ সহযোগত তৃতীয় বুহা জামে মছজিদ শান্তি বঁটা 2022। সমাজ জীৱনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা 10 গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব এই বিশেষ বঁটাৰে।
পবিত্র রমজান উপলক্ষে অহা এক মেত মহানগরীর আম্বারিস্থিত বুহা জামে মসজিদত অনুষ্ঠিত হব বটা প্রদান অনুষ্ঠান। টাইমেটর সহযোগত তৃতীয়বার শান্তি বটা প্রদান করব বুহা জামে মসজিদ আর অমৃত সিমেন্টে। জাতি ধর্ম নির্বিশেষে দশজনক ব্যক্তি সম্মানিত করা হব বুহা জামে মসজিদ শান্তি বটায়।